চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা ঘণ্টাটো বজাই দিয়ক। প্ৰথমতে আপুনি UIDAI.gov.in গুগলত টাইপ কৰিব। টাইপ কৰাৰ পিছত আপোনাৰ পেজটো অ'পেন হ'ব। পেজটো অ'পেন হোৱাৰ পিছত আপুনি লোকেট এট এনৰোলমেণ্ট চেণ্টাৰ, লোকেট এট এনৰোলমেণ্ট চেণ্টাৰ ক্লিক কৰক। তাৰপিছত আপোনাৰ ইয়াত আহিব লোকেট এন এনৰোলমেণ্ট আপডেট চেণ্টাৰ নিয়াৰ ইউ। তাৰ ডিটেইলছখিনি আৰু লিখা আছে, আপুনি ভালদৰে পঢ়ি চাব। নেক্সট ষ্টেট আছে, আপুনি ষ্টেট হিচাপে চাব পাৰিব। পিনক'ড আছে নাইবা ঠাইৰ নাম চাৰ্চ কৰি চাব পাৰে। ষ্টেট আপোনাৰ ছিলেক্ট কৰিব লাগিব আপুনি আসাম, ছিলেক্ট কৰি লওক আসাম। আসাম নেক্সট আপুনি ছিলেক্ট কৰিব লাগিব ডিষ্ট্ৰিক্ট, আপোনাৰ যি ডিষ্ট্ৰিক্ট হয়, কামৰূপ, নগাঁও, ডিব্ৰুগড়, যোৰহাট, বৰপেটা, যি হয় আপুনি, আমি ছিলেক্ট কৰিছোঁ কামৰূপ মেট্ৰ'। নেক্সট আহিল চাব ডিষ্ট্ৰিক্ট, চাব ডিষ্ট্ৰিক্ট আপোনাৰ শ্ব' কৰিব অট'মেটিক, আপুনি ছিলেক্ট কৰি ল'ব। যি ছিলেক্ট কৰি লয় আপুনি আপোনাৰ য'ত ওচৰ হয়, যিখন ঠাই আপোনাৰ ওচৰ হয় সেইটো ছিলেক্ট কৰি ল'ব আপুনি। নেক্সট আপোনাৰ আপুনি নেক্সট আপুনি চাব ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পিছত আপোনাৰ ভিলেজ, চিটি, টাউন ছিলেক্ট কৰি ল'ব। নেক্সট আপোনাক কেপচাটো আপুনি শুদ্ধকৈ টাইপ কৰি নেক্সট আপোনাৰ কেপচাটো আপুনি শুদ্ধকৈ টাইপ কৰি চাৰ্চ কৰিলে আপোনাৰ সকলোবোৰ কেন্দ্ৰ আপোনাৰ শ্ব' কৰিব। এয়া দেখিছে আপোনালোকে, এইকেইটা আপোনাৰ শ্ব' কৰিব। গোটেইখিনি আহিছে এনেদৰে আপুনি আপোনালোকে মোবাইলতো চাব পাৰিব। ব্ৰাউজ কৰি UIDAI.gov.in চাৰ্চ কৰি নাইবা আপোনালোকে লেপটপত নাইবা আপোনালোকৰ মোবাইলত, এনড্ৰইড মোবাইলত আপোনালোকে পাৰিব চাৰ্চ কৰিব, যিকোনো মোবাইলত য'ত ইণ্টাৰনেট ব্ৰাউজ কৰিব পাৰি। তো এইখিনি আছিল আজিৰ। আপোনালোকে পিনক'ড চাৰ্চ কৰিও চাব পাৰে, পিনক'ড আপোনাৰ নিজৰ পিনক'ড বা কাষৰ পিনক'ড চাৰ্চ কৰি চাব পাৰে। আপোনালোকৰ এৰিয়া যিটো পিনক'ড হয় সেই পিনক'ডটো আপুনি টাইপ কৰি দিয়ক। নেক্সট আপুনি কেপচাটো দিলে, লোকেট চেণ্টাৰত চাৰ্চ কৰিলে, আপোনাৰ ক্লিক কৰিলে আপোনাৰ যিখিনি আপোনাৰ পিনক'ড এৰিয়াত আপোনাৰ যিখিনি কেন্দ্ৰ আছে সকলোখিনি ইয়াত শ্ব' কৰিব। আপোনাৰ এৰিয়া পিনক'ডৰ যিখিনি আছে গোটেইখিনি শ্ব' কৰিব। এনেদৰে আপোনালোকে চাব পাৰিব। তো যদি ভিডিওটো ভাল লাগিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।